মাইক্ৰোৱেভ নহয়, ৰিফ্ৰিজৰেটৰ নহয়, ৱাশ্বিং মেচিন নহয়, এচি নহয়, সকলোখিনি বস্তু আসলে ইয়াত এভেলেবল আছে, মার্কেটতকে কমত আছে, ডেফিনেটলি কমত। বঢ়িয়া বঢ়িয়া, মার্কেটৰ পৰা সস্তা অনলাইন পায়, এটো সব জানে। হয় হয়, মই অনলাইন পৰা সস্তা দিম, আপুনি লাগে লাগে ইয়াত মোৰ ওচৰত চেক কৰিব, চেক কৰিব। ও বঢ়িয়া বঢ়িয়া, যিখিনি কাৰ্টুন ইয়াত এভেলেবল আছে, ইয়াৰ উপৰিও তেওঁলোকৰ ওচৰত গুদামত মানে থাকে থাকে সকলোখিনি, ফ্ৰিজ, ৰিফ্ৰিজৰেটৰ, ইয়াৰ উপৰিও বস্তু তেওঁলোকে ইয়াত এভেলেবল কৰিছে। প্ৰাইচ কিমান মান হ'ব? এইটো মোটামুটি 7,000-8,000 পৰা ষ্টাৰ্ট হৈ যায় আপোনাৰ, তেনেকুৱা পাই যাব মানে। ইলেকট্রনিক্স আইটেম সাংঘাতিক কমত মানে, ভিডিওটো যদি লাইক আর শেয়ার করে তাতো আপনাদের এক্সট্রা ডিসকাউন্ট পাব। সো বলক, আসলে বহুতে কালেকশন আইছে, সকলোখিনি দেখুৱাইছো, সো দেরি নকৰি বলক পটাপট ভিডিওটো আরম্ভ করে দিও। এইখানে হচ্ছে ডিসকাউন্ট মার্ট, আর সকল আসলে গোটে টিম আছে ডিসকাউন্ট মার্টর, সকলকে নমস্কার দিছো। নমস্কার, সকল ভালে আছে? আচ্ছা বড়িয়া বড়িয়া। এটি আসলে মই দাদা খুঁটি লৈছো, দাদা এবার আপনাদের কি লৈ আহিছে? তো আমি আনিছিল কমপ্লিট লার্জ অ্যাপ্লায়েন্সেস ক্যাটাগরি। আচ্ছা, তার ভিতর আপনার এসি আছে, হয় হয়, রেফ্রিজারেটর আছে, ওয়াশিং মেশিন আছে, চিমনি আছে, মাইক্রোওয়েভ আছে, ওটিজি আছে, আচ্ছা ডিসপোজার আছে, গুটে কিনি বস্তু আছে, সকলখিনি একদম ধামাকা ডিসকাউন্টত আছে না? ভাল ডিসকাউন্টত, একদম ভাল ডিসকাউন্টত, অনলাইনতকে সস্তা। ও বড়িয়া, ভিডিওটো যদি আপনালোকে লাইক আর শেয়ার করে সকল বস্তুতে তেওঁলোকে এটা এক্সট্রা ডিসকাউন্ট মানে এক্সট্রা আপনালোক ক্যাশব্যাক দি দিব, দিব না দাদা? অকমান মই চাই দিম, চাই দিম, মই দিব লাগিব, মই দিম মানে, আচ্ছা ডেফিনেটলি দিম, আচ্ছা কিমান দিব পাৰো এটো মই প্রোডাক্টৰ ওপৰত ভেৰি কৰিব। এতিয়া আসলে তেওঁলোকৰ মই অকমান ইন্ট্রোডিউস কৰাই দিছো, তেওঁলোক আসলে সম্পূৰ্ণৰূপে তেওঁলোকৰ সার্ভিস টিম হয়। দাদা সকলোকে ইন্ট্রোডিউস কৰাই দিছো, নমস্কাৰ দাদা, ভালে আছে না? আচ্ছা, আপোনালোকে মানে সকলোখিনি ফিটিং গোটেইখিনি কৰি দিয়ে মানে, ফিটিং ডেমো, আচ্ছা এবিলাক আমি চাও, আপোনাৰ তেওঁলোকৰ আন্ডাৰতে সকলোখিনি কমপ্লিট মোৰ আন্ডাৰ থাকে, একো টেনশন কৰিব নালাগে। আৰু এতিয়া আসলে মই তেওঁলোকৰ কেটেগরি কি কি বস্তু আছে সকলোকে দেখাই দিওঁ। বলক, হায়াৰৰ হয়, মই আপোনালোকক দেখুৱাই দিছো এনেকুৱা ধৰণৰ ফ্ৰিজ আপোনালোকে পাব, ভিতৰখনো লুকটো দেখাই দিছো, এনেকুৱাকে সম্পূৰ্ণৰূপে নতুন এনেকুৱা ধৰণৰ ফ্ৰিজ যিটো ইয়াত আছে, 14,990 এম আৰ পি লিখা আছে, আপোনালোকৰ প্ৰাইচ কিমান সেইটো কওক? আমাৰ এইটো আপোনাৰ 10,900 পাই যাব, 10,900 পাই যাব। আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰক, ইয়াত তেওঁলোকে এক্সট্ৰা ডিস্কাউণ্ট দিব, যিমান পাৰিব এইটো চাই দিম, আমাৰ কমিশ্যনো থাকে না, যিমান পাৰি মই চাই দিম, চাই দিব দাদাই আচলতে চাই দিয়ে সকলোখিনি। ইয়াৰ উপৰিও মই আপোনালোকক অকণমান প্ৰাইচ ৰেঞ্জবিলাক আৰু কালাৰ বেলেগ বেলেগ ডিজাইনৰ সকলোখিনি তেওঁলোকৰ ওচৰত এনেকুৱাকৈ আহি গ'ল। আৰু এইটো খুব ধুনীয়া, আপোনালোকে চাওক ভিতৰখন, চাই লওক কোৱালিটি, আপোনালোকে এচিয়ৰ থাকিব সকলোখিনি কোম্পানী ৱাৰেণ্টিতে আছে। আৰু এইটোৰ প্ৰাইচ হৈছে মাত্ৰ 21,990 এম আৰ পি, আৰু এইটো 15,000-14,900 মানে ওচৰত আহি যাব, ওচৰত আহি যাব। আৰু গোদৰেজৰো এনেকুৱা আছে, খুব ধুনীয়া, আপোনালোকে চাওক কালাৰ চাই লওক এনেকুৱাকৈ থাকিব, আপোনাৰ ভিতৰখন দেখাই দিছোঁ এনেকুৱাকৈ সম্পূৰ্ণৰূপে আপোনালোকে পাই যাব। এইটো কোম্পানী ৱাৰেণ্টি থাকে, তাৰ উপৰিও আপোনালোকে যে কৈছে 1 মান্থ ৱাৰেণ্টি হ'ব মানে 13 মাহ হৈ যাব, এইটো মই নিজে প্ৰভাইড কৰাম ন? আচ্ছা, ডিজিটেল হয় গোটেইখিনি, আপোনালোকে চাওক ইয়াত ডিজিটেলৰ গোটেইখিনি আছে। আৰু এইটো ৱৰ্ল্ডপুলৰ হয়, আৰু এইটো কিমান মান হ'ব মানে, প্ৰাইচ কিমান মান হ'ব? এইটো মোটামুটি 7,000-8,000 পৰা ষ্টাৰ্ট হৈ যায় আপোনাৰ, তেনেকুৱা পাই যাব মানে। আচ্ছা বঢ়িয়া বঢ়িয়া, আৰু এইটো ৱৰ্ল্ডপুলৰ যেনেকে আপোনালোকে দেখিলে ৱাশ্বিং মেচিন আছে, এইটো ছেমি অটোমেটিক হৈ গ'ল, ছেমি অটোমেটিক, এইটো অটোমেটিক হৈ গ'ল, এইটো ফুল অটোমেটিক, এইটো টপ লোড আছে, আৰু ফ্ৰণ্ট লোডত মই আপোনালোকক এইটো দেখাই দিম, এইটো আগত মই আপোনালোকক দেখাই দিছো, এইটোৰ প্ৰাইচো দেখাই দিছো, মই আপোনালোকক সকলোখিনি দেখাই দিম, এইখিনি গোটেইখিনি আপোনালোকৰ ফিচাৰ্ছ এভৰিথিং ইয়াত এভেইলেবল আছে। আপোনালোকে যদি প্লেন কৰি আছে এনেকুৱা ধৰণৰ ৱাশ্বিং মেচিন ল'বলৈ, ফ্ৰণ্ট লোড হওক বা এনেকুৱা টপ লোড হওক, আপোনালোকে ল'ব পাৰিব মাত্ৰ আৰু এইটো আপোনাৰ মাত্ৰ 11,000 দি আছে দেই, এইটো আকৌ 11,000 টকাত দি আছে, ইয়াতো কিবা নহয় কিবা ডিছকাউণ্ট চাই দিম। বঢ়িয়া বঢ়িয়া, খুলি পেলাই দেখাই দিছোঁ, আপোনালোকে খুলিলে গম পাব, এইটো আপোনাৰ ভিতৰখন হয়, ভিতৰখন এনেকৈ পুৰা ৰাউণ্ডকৈ ঘূৰে আপোনালোকে ধুৱায়। আৰু এইটো বস্তু আপোনালোকে বৰ্তমান এনেকুৱাকৈ আপোনালোকে পাব, আৰু এইটো প্ৰাইচ হৈছে এতিয়া বৰ্তমান 4,000 আছে, আমাৰ 28,000 টকাই পাই যাব, 28,000 টকাত পাই যাব। আৰু কিবা এটা পাৰিলে চাই দিব, ছেমছাঙৰ চাওক, মই আপোনালোকক অকণমান ছেমছাঙৰ এটা দেখাইছোঁ, মানে 15,670 টকা কৈছে, এইটো খুব ধুনীয়া, মই আপোনালোকক অকণমান খুলি পেলাই দেখাই দিছোঁ, চাওক ভিতৰখনো দেখাই দিছোঁ। এতিয়া মই আপোনালোকক আৰু এটা কেটেগৰী
তেওঁলোকৰ আছে সেইটো হৈছে এ চি। এবাৰ আগত ভিডিঅ' বনাইছিলোঁ, এইখিনি এ চি সেই আগৰ কেটেগৰী থকা এ চিখিনি নহয়, সেইখিনি অলৰেডি চেল হৈ গ'ল, সম্পূৰ্ণৰূপে চেল হৈ গ'ল। এতিয়া নতুনকৈ তেওঁলোকৰ ওচৰত এ চি আকৌ এবাৰ আহিছে, আৰু এইবাৰো আপোনালোকে দেখিছে এনেকুৱা ধৰণৰ কেৰিয়াৰ, এনেকুৱা ধৰণৰ এল জি আৰু গোদৰেজ সকলোখিনি চব ব্ৰেণ্ড আহি গ'ল। এতিয়া মানে আগৰটো যেনেকৈ লয়েড নাই আছিলে, মোটাজ নাই, গোদৰেজ নাই, এতিয়া চব আহি গ'ল। এইটো আপোনালোকৰ তেওঁলোকৰ সকলোখিনি আছে, ডাইকিন এনেকুৱা আহিছে, কিমানৰ পৰা ষ্টাৰ্ট হৈ আছে ডাইৰেক্ট মানে ভোল্টাজ আপনাৰ ওৱান টেনৰ এ চি পৰা আপোনাৰ 27,000 সামথিঙৰ পৰা ষ্টাৰ্ট হৈ যাব, মানে 27,000 পৰা ষ্টাৰ্ট হৈ যায়, সামথিং পৰা ষ্টাৰ্ট হৈ যাব এ চি, ষ্টাৰ্ট হৈ যাব এ চি। আচ্ছা, ওৱান টেনৰ এনেকুৱা ধৰণৰ বেলেগ বেলেগ আছে, ডেৰ টনো আছে, ফাইভ ষ্টাৰো আছে, এনেকুৱা থ্ৰী ষ্টাৰো আছে, ফ'ৰ ষ্টাৰটো আছে, ফ'ৰ ষ্টাৰো আছে। আচ্ছা, বঢ়িয়া বঢ়িয়া, পাব্লিচেবল আইটেম নহয় এইখিনি, যিখিনি আইটেম আছে ফ্ৰেছ আইটেম হয় আৰু উইথ ব্ৰেণ্ড ৱাৰেণ্টি আছে। দেখাই দিছোঁ, এইটো ব্লু ষ্টাৰৰ এ চি হয়, ইণ্ডিয়া হিটাচি আহিছিলে, দেখাইছো লার্জ কেটেগরির লার্জ ফ্রিজ আপনাদের পাই যাব, যেখানে ডিজিটাল আপনাদের সকল ডিসপ্লে হয়ে গেল। 363 লিটার, আচ্ছা, এটো স্যামসাং এর পাই যাব, 3 স্টার, 3 স্টার। মানে কি আছে, 20 ইয়ার্স ওয়ারেন্টি অন কম্প্রেসর আছে, 20 ইয়ার্স লৈকে, 20 ইয়ার্স অন কম্প্রেসর ওয়ারেন্টি। বড়িয়া বড়িয়া, 20 ইয়ার্স লৈকে কোম্পানিয়ে ওয়ারেন্টি দি দিছে মানে কম্প্রেসর, বড়িয়া। ইয়াতকে আর কি লাগিব? আর মই আপোনালোকক এখনো ফ্রিজ তো খুলি পেলে দেখাই দিছো, এটো যদি আপোনালোকক লার্জ টাইপ, আপোনালোকক ডাঙৰ ফ্রিজৰ যদি দরকার হয়, এনেকুৱা আপোনালোকৰ ইয়াত এভেলেবল আছে, হায়াৰো আছে, হৰুকে তলত যিখিনি রেফ্রিজারেটর এনেকুৱা ধৰণৰ পাই যাব, ইয়াত দুটা আছে, ফ্রিজারটো তলত আছে, সিঙ্গল ডোর এনেকুৱাকে খুলি খাই যাব, আর এইফালে এনেকুৱাকে ডাঙর হিসাবত আপনাদের ডাবল, যদি ইমান ডাঙর যদি আপনাদের প্রয়োজন আছে তেতিয়াহলে আপনাদের ইয়াত আহক, মার্কেটতকে তেওঁলোকে কমত দিব বলি কৈছে, ডেফিনেটলি মার্কেটতকে বহুতই কম পাব, অনলাইনতকে কমত পাব, অনলাইনতকেও কমত পাব। এটো এমআরপি আমি কার্টুন চাই চাই লিখেছিল, আচ্ছা, কোনবা কবকে এটো এমআরপি টু মিছা লিখা আছে, আচ্ছা, আমার সব সবর কার্টুন আছে, কার্টুন তো খুলি খুলি ডিসপ্লে করেছিল, আচ্ছা, এটো সেম এমআরপি আপনার কার্টুন উপর পাই যাব, বড়িয়া বড়িয়া। চিমনি আছে, চিমনি তো মই দেখাই দিছো, এনেকুৱাকে ফেভারৰ এনেকুৱা ধৰণৰ ফেভারৰ চিমনি আপোনালোকে পাই যাব। এনে চিমনিটো কিমান প্রাইস হবো, এনে এটো চিমনিৰ কিমান প্রাইস? মোটামুটি এটো আপনার 12,000 সামথিং ওচৰত আহি যাব, 12,000 ওচৰত। এমআরপি বাকসটো আছে, মই দেখাই দিছো ইয়াৰ এমআরপি টো, মই আপোনালোকক দেখাই দিছো, এমআরপি টো হৈছে 28,590। এনেকুৱাকে তেওঁলোকৰ ওচৰত কিচেন চিমনি এভেলেবল আছে, প্লে কৰিবলৈ জেগা কাম আছে, আচ্ছা, ডিছৱাশ্বাৰটো আছে, ডিছৱাশ্বাৰো আছে, আচ্ছা, বঢ়িয়া বঢ়িয়া। 5 ষ্টাৰৰ এনেকুৱা ধৰণৰ আপোনালোকে ৰেটিঙৰ আপোনালোকে ফ্ৰিজ পাই যাব, বহুতে আছে, ডিজিটেল ডিছপ্লেৰ সকলোখিনি এভেলেবল আছে, মেক্সিমাম 10 ইয়াৰ্ছৰ এনেকুৱা ধৰণৰ, আৰু আপোনালোকে যদি জেনেৰেল কেটেগৰীটো আপোনালোকে ফ্ৰিজ থাকে থাকে এনেকুৱা ধৰণৰ ইয়াত এভেলেবল আছে। ইয়াৰ উপৰিও এনেকুৱাকৈ আপোনালোকে ৱাশ্বিং মেচিনো পাব, ওপৰত এনেকুৱা ধৰণৰ আপোনালোকে এ চি পাব, আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিলে সাংঘাতিক ডিস্কাউণ্ট পাব। সো এই ভিডিঅ'টো ইমানটোৱে আছিলে, আনটি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম, তেতিয়ালৈকে কিন্তু সকলোকে টাটা, বাই বাই। এ চি ডি চি ফেন হয়, য'ত নেকি আপোনালোকে বেটেৰীৰ লগত তেওঁলোকৰ সকলোখিনি 5 ঘণ্টালৈকে চলিব বুলি দাদাই কয়, 4 to 5 hours ভিতৰত চলিব, আৰু বেটেৰী তেওঁলোকৰ ইনবিল্ট হৈ থাকে। এনেকুৱা ষ্টেণ্ড ফেন পাব, এনেকুৱা ধৰণৰ টেবুল ফেনো পাই যাব, আৰু বহুতে ধৰণৰ এনেকুৱা চিলিং ফেনো তেওঁলোকৰ ওচৰত এভেইলেবল আছে।